ছিল মৰাণ স্বতন্ত্ৰ ইতিমধ্যে কেইবাবাৰো আমাৰ ষ্টেটমেণ্ট দিছোঁ যে আমি এই সম্পৰ্কত আলোচনা কৰিছোঁ, কিন্তু এই বিকল্পটো হ'বৰ কাৰণে কিন্তু সকলো দল সংগঠনৰ পৰা আৰম্ভ কৰি প্ৰকৃত জাতীয়তাবাদী সকলোবিলাকেই ইয়াত কোনো ধৰণৰ আচলতে কোনোবা থাকিব লাগিব, কোনোবা নাথাকিব লাগিব বা কোনোবা সংগঠনক এৰি কেনে হ'ব এনেকুৱা যদি ভাবে তেনেহ'লে নিশ্চিতভাৱে সেই বিকল্পই আমাৰ যিটো বিজেপিৰ যিটো যি ধৰণকে তেওঁলোকে কাৰ ইয়াত প্ৰযোজ্য কৰিলে সেই বিজেপিৰ বিৰুদ্ধে কিন্তু কোনো ধৰণৰ আমি আমি ইয়াত পৰিৱেশ সৃষ্টি কৰিব নোৱাৰিম বুলি আমি ভাবোঁ। ঠিক আছে, মই আহিব খুজিছোঁ মিলন বৰগোহাঁই, আটাচুৰ স্থিতি কি এই গোটেই বিষয়টোক লৈ? কথা হ'ল বিকল্প বিকল্প কৈ থকা হৈছে, কিন্তু আৰম্ভণি হোৱাৰ লগে লগে অতি দুৰ্ভাগ্যজনক বিষয় যে বিকল্পটো প্ৰথমতে আছুৰ কথাটো ওলাইছিলে, আছুৰ মুখৰ পৰা ওলাইছিলে, তাৰপিছত দেখিবলৈ পালোঁ অৰূপ বৰুৱা ছাৰহঁতেও উলিয়ালে, আজি পুনৰ অখিল গগৈ ডাঙৰীয়া উলিয়াইছে। তাৰমানে এই বিকল্প শব্দটো লৈ এতিয়া এনেকুৱা অনুভৱ হ'বলৈ হৈছে যে সেইটোতো এটা ৰাজনীতি হৈছে নেকি? অনুভৱ এইকাৰণে কৰিছোঁ যে আচলতে প্ৰকৃততে যদি প্ৰকৃততে অসমীয়া জাতি আৰু অসমীয়া মানুহৰ স্বাভিমানক যদি গুৰুত্ব দি বিকল্প চিন্তা কৰিলেহেঁতেন, নিশ্চয় একত্ৰিত হৈ কথাটো চিন্তা কৰিলেহেঁতেন। আজি অঞ্জলি মৰাণে কৈছে, সেই কথাটো আমিও ক'বলগীয়া বাধ্য আজি, যে আছুৰ লগত আমি 30টা সংগঠন প্ৰতিটো ক্ষেত্ৰত আমি সহযোগিতা কৰি আছোঁ, আজি মঞ্চত আছোঁ, কিন্তু তেখেতসকলৰ মুখৰ পৰা যেতিয়া বিকল্প শব্দটো ওলাইছিলে সেই বিকল্পৰ বিটো কিন্তু আমাৰ লগত আলোচনা কৰা হোৱা নাছিল। গতিকে সেইটো কেনেকুৱা ধৰণৰ কথা, প্ৰথম কথা। দ্বিতীয় কথা হ'ল আজি আছুক আমি বিভিন্ন সময়ত আমি টাইম চেনেলত মই নিজেই বহুতবাৰ আপোনালোকৰ চেনেলতে হওক বা বিভিন্ন চেনেলত মই ষ্টেটমেণ্ট দিছোঁ যে বিকল্প যদি প্ৰকৃততে চিন্তা কৰে অসমীয়া জাতি উত্তৰণৰ কাৰণে চিন্তা কৰে, এ জি বিৰ দৰে হ'ব নালাগিব। আছুৱে ছবছৰ আন্দোলনৰ পিছত এ জি বি গঠন হোৱাৰ যিটো অৱস্থা হ'ল সেই অৱস্থা আজি পুনৰ হ'ব নালাগিব, গতিকে বিকল্প হ'ব লাগিব। কিন্তু সেই বিকল্প হ'ব কাৰণে একত্ৰিত হ'ব লাগিব। আজি অখিল গগৈ ডাঙৰীয়াক তেখেতসকলে কিন্তু ডিনাই কৰি বিকল্পৰ কথা চিন্তা কৰি থকা হৈছিলে। গতিকে তেনেকুৱা ধৰণৰ কথাটো বাৰম্বাৰ হৈ থকাৰ কাৰণে হয়তো আজি অখিল গগৈ ডাঙৰীয়াই পুনৰ তেখেতে ৰাজনৈতিক মঞ্চৰ কথা ক'বলৈ বাধ্য হৈছে। গতিকে এনেকুৱা ধৰণৰ যদি হৈ থাকে, এনেদৰে যদি সকলোৱে নিজৰ তৰফৰ পৰা বিকল্প যদি চিন্তা কৰি থাকে, আজি ই আছুৱে কৈছে, এ জয় শিৱ অন্যান্য দল সংগঠন আৰু যদি বুদ্ধিজীৱী মহলে যদি বা সকলোৱে যদি নিজৰবীয়াকৈ বিকল্প কৰি থাকে, তেন্তে সেই বিকল্প আছুৱে এই মুহূৰ্তলৈ মই জনাত আছুৱে এই মুহূৰ্তলৈ এটা কথাই কৈছে যে ৰাইজে এই বিষয়টোক লৈ চৰ্চা কৰিছে, ৰাইজৰ মাজত চৰ্চা হৈছে আৰু ৰাইজৰ সিদ্ধান্ত অনুসৰি তেওঁলোকে কাৰ্যনিৰ্বাহকত এই বিষয়টো উপস্থাপন কৰিব বা উত্থাপন কৰিব, তাৰপিছত পৰৱৰ্তী ৰণনীতিত আপোনালোকক চামিল কৰিব নে নকৰে বা কোন সকলো নিশ্চয় ইয়াত চামিল হ'ব, তাত আৰু তেওঁলোকে অকলে যে কিবা এটা কৰিবলৈ আগবাঢ়িব তেনেজন আমাৰো অনুভৱ হোৱা নাই। যি কি নহওক, আপোনাৰ এই কথাখিনি আপুনি যিটো কৈছে, দীপাংকৰ নাথ আমাৰ সৈতে সংযুক্ত হৈছে। দীপাংকৰ নাথ, আপোনাৰ কাষলৈ আহিছোঁ এই মুহূৰ্তত আপোনপটীয়াকৈ, যিহেতু আমাৰ মাজত অৰুণজ্যোতি মৰাণ আছে, অপূৰ্ব কুমাৰ বৰুৱা ছাৰ আছে, লগতে আমাৰ মাজত আছে মুন তালুকদাৰ উপস্থিত আছে, আৰু আটাচুৰ যুটীয়া সম্পাদক মিলন বুঢ়াগোহাঁই উপস্থিত আছে। গতিকে অৰুণজ্যোতি মৰাণেই হওক বা এই মুহূৰ্তত মিলন বুঢ়াগোহাঁই হওক, এটা কথা তেওঁলোকে পোনপটীয়াকৈ কৈছে যে 30টা জনগোষ্ঠীয় সংগঠনৰ সৈতে আছুৱে এই মুহূৰ্তলৈ এই বিষয়টোৰ সন্দৰ্ভত বিকল্পৰ ৰাজনীতি বা ৰাজনৈতিক ক্ষেত্ৰখনত যি অনাগত সময়ত এটা পৰিকল্পনা যুগুত কৰি থকা হৈছে সেই ক্ষেত্ৰত তেওঁলোকক কিন্তু এতিয়ালৈ চামিল কৰা হোৱা নাই। এই কথাখিনি ময়ো তেওঁলোকক এইটোৱে মোৰ যিটো ব্যক্তিগত অনুভৱেৰে কৈছোঁ যে বোধ হয় আপোনালোকে কাৰ্যনিৰ্বাহকৰ পিছতে এই বিষয়টোত আগবাঢ়িব, তেনেধৰণে কথাবোৰ নে মাজত আৰু কিছু ক'বলগীয়া আছে আপোনাৰ? এতিয়া মই আপোনাক কথাখিনি স্পষ্ট কৰি ক'ব খুজিছোঁ, কাৰণ কা বিৰোধী গোটেই সংগ্ৰামখন বহুদিনীয়া, 2015 চনৰ পৰাই আমি সংগ্ৰাম কৰি আছিলোঁ। পিছত ডিচেম্বৰ মাহত এখন কা হ'ল, অৰ্থাৎ এক্ট হ'ল, আৰু তাৰপিছত আমি প্ৰত্যেকে আন্দোলনত জঁপিয়াই পৰিলোঁ আৰু সদ অসম ছাত্ৰ সন্থা, লগতে 30টা জাতি জনগোষ্ঠীয় সংগঠন, লগতে অসমৰ শিল্পী সমাজ আৰু আমি এ জে ৱাই চি পিকে ধৰি আন আন সংগঠন প্ৰত্যেকে আমি ৰাজপথত সংগ্ৰামত অৱতীৰ্ণ হ'লোঁ। এতিয়া কথা হ'ল যে সদ অসম ছাত্ৰ সন্থাৰো যোৱা 3 মাহ ধৰি কোনো এক্সিকিউটিভ হোৱা নাই। সদ অসম ছাত্ৰ সন্থাই ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সভাত এনেকুৱা কোনো বিষয় এতিয়ালৈকে আলোচনা কৰিব পৰা নাই, কাৰণ সংগ্ৰামখন চলি আছে। আমি সদ অসম ছাত্ৰ সন্থাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকত এনেকুৱা বিষয়সমূহ কথা পাতি আমি পৰৱৰ্তী পদক্ষেপ ল'ব পাৰিম। আৰু 30টা জাতি জনগোষ্ঠীয় সংগঠনৰ প্ৰতি আমাৰ শ্ৰদ্ধা সহকাৰে কৈছোঁ যে আমি যিহেতু যেতিয়া কেব আছিল, কেবৰ আগতে হোৱা আমাৰ 30 জনগোষ্ঠীয় সভাত আমাৰ সিদ্ধান্ত আছিল যে আমি এই কেবৰ বিৰোধিতা কৰিম আৰু সেইমতে আমি কাৰ বিৰোধিতা কৰি একেলগে সংগ্ৰাম কৰি আগুৱাই গৈ আছোঁ। এতিয়া পৰিৱেশে কৈছে বা অসমৰ জনসাধাৰণে এটা কথা উত্থাপন কৰিছে বা এটা উকমুকনি হৈছে যে আমি যদি বিকল্প এটাৰ সন্ধান নকৰোঁ তেতিয়াহ'লে জাতিটো বাচি নাথাকে, জাতিটোৱে কাক লৈ পেলাই ভৱিষ্যতে আগবাঢ়িব।
বা কি ধরনের শক্তির জড়িয়ে আমি আমার স্বাভিমানটুক আমি বর্তাই রাখব পাৰিম। যেহেতু এজিপি বিজেপি সকলে বিশ্বাসঘাতকতা করেছে, কংগ্রেসের 15 বছরের শাসনকালত দুর্নীতি আর ষড়যন্ত্র শুনে সকলকে ব্যথিত করেছে, গতি আমি এটা কিবা করা তো উচিত হবনে নাই এই কথা প্রথমে আমি ভাবিল যে আমার মজিয়াত এবার কথাখিনি পাতি ডেলিগেট মিটিং কথাখিনি পাতি আমি 30 জনগোষ্ঠী ছাত্র সন্থার সভা পাতিম আর এই বিষয়টি আমি ইতিমধ্যে রাজ্যিক কার্যনির্বাহক কথা পাতি আমি পরবর্তী সময়ত আমি ডেট আমি ঠিক করে পেলে আমি একলগে কথা পাতি তার পিছর